Oh, আমি ফুনকালে জাম জামকে আমাৰ ফুনকাল নহয়গে আৰু আমাৰ উলাউতে দেৰি হৈ যায় এতিয়া আমি পামকে আৰু গৈ পেলাই ৰাতি আমি ঘৰতে একেলগে সকলোৱে মানে মেজিৰ ভোজ খাম আৰু আজিটো সবেই ভেলা ঘৰ সাজিছে জেগাই জেগাই মানে সকলে লগ হৈ পেলাই মেজিৰ ভোজ খাব আহে মাহে নহয় জানো এসাজ ৰৌ বৰালি চিতল ভকুৱা যোনে যেনেকৈ পাৰে কিনিছে আৰু আমি অৱশ্যে বাহু মাছেৰেহে খাম আমি বৰালি চৰালি নাখাওঁ বাৰু বৰালি মাছ খাই ভাল পাওঁ কিন্তু বেমাৰ কাৰণে খাব নোৱাৰোঁ হ'লেও আজি আমি গোটেইখিনিয়ে মিলিজুলি এসাজ খাম এয়া আমি গৈ আছোঁ এতিয়া ঘৰলৈ আৰু আমি কেনেদৰে ভোগালী বিহু আজি পাতোঁ কোনে কোনে একেলগে খাওঁ কি কৰোঁ সেয়া আপোনালোককো দেখুৱাওক বলক আমাৰ লগতে আপোনালোককো লৈ যাওঁ আমাৰ ঘৰলৈ আমাৰ আজি পাইলটৰ বেমাৰ আগত এনেকৈ আহিছে আৰু ভোগালী বিহুৰ ভোজ খাবলৈ পাইলটৰ বেমাৰ যদিও আহিছে আৰু আমি দুয়োটা বেমাৰী তথাপিতো আমি ভোগালী বিহুৰ ভোজ খাবলৈ ৰেডি নাই দেখিছেনে আমি আহি এতিয়া কানাইঘাট পালোহি এয়া হৈছে কানাইঘাটৰ বজাৰ আৰু বিহুৰ বজাৰ কৰিবৰ কাৰণে আজি ভালেই পালে ৰাইজে এয়া চাওক কিমান ভিৰ হৈছে বজাৰত আমি কিমান সোনকালে পালোহি দেখিছা নাই দিনে পোহৰে হ'ব আমি আহি পালোহি আকৌ এয়া ৰ'ব মেজিটো দেখাই দিওঁ এয়া আমাৰ মেজি খুচাল মেজি একদম পাতি ৰেডি কৰি থৈছে ন দেখিছা খুচাল ৰেডি হৈ আছে আমাৰহে অহা দেৰি হ'ল কোন আছে দাদা বহি আছে আজি ছুটি নাই নহয় এইটো কাৰণে আকৌ আমাৰ দেৰি হৈছে এ আমি পাই গ'লোহি এয়া দাদা বহি আছে মা ক'ত আছে অ দাদা জ্বলাবলৈ লৈছে নি মেজি জ্বলাবৰ কাৰণে ৰেডি কৰিছে আমি চব অহালে দাদা ৰৈ আছিলে এইটো কাৰণে নামঘৰত জ্বলাই আহিলে আৰু এতিয়া আমি চব মানুহ গোট খাইছো এইখিনি চাওক এয়া অ দলিচা পাৰি থোৱা আছে ৰ এতিয়া খালি আমাৰ একদম ৰাইজসকল চব আহি পাই গলি দেই এয়া মিলিজুলি নামঘৰত এনেধৰণে মানে মেজি পাতৰ কাৰণে জুই জ্বলাইছে আৰু আমিও ঘৰত পৰিয়ালবৰ্গে আজি এই নামঘৰৰ পৰা আহি পেলাই পুনৰ আমাৰ নিজৰ ঘৰৰ অগ্নিদেৱতাই দাদে এফালে ৰান্ধনীয়ে মাছ ভাজিছে এফালে মাছৰ কেৰাহী পতা হৈছে ভাজিছে মাছ সিখন সিটো চৌকা বনোৱা নাই এতিয়া আমি বনাম তাত মাংস বনিব আমাৰ ইয়াত এইকেইটা আমাৰ পোৱালিকেইটা বহি আছে এইখন আপুনি কি লৈ যায় নামঘৰলৈ অ আপুনি পাৰিব নাই এতিয়া আন্ধাৰে মন্ধাৰে কেলে ওচৰত কাৰোবাৰ নাই নি এই নিপুল দাহঁতক আনিবলৈ ক'ব লাগিছিলে আকৌ এইটো বন্ধ হৈ আহি আছে
এতিয়া আমি লোকেল মুরগি বানাম দে ফালে আ রেডি কৰি লোৱা আছে সববোৰ আদা নহৰু পিয়াজ জলকিয়া সব রেডি কৰি থৈছো এ আৰু মাছ ভাজি হৈ গল হয় নে এফালে হল আৰু এফালে আমাৰ মানে ভৰি দি আছে এডভাইস দি আছে রাইজে আমি খাইহে থাকিম আৰু লোকে খোৱা ফালে এডভাইজার ৰৈ আছে এফালে এডভাইস দি আছে এফালে সুঙা চাউল পৰি আছে রাইজে সুঙা চাউল গিতা কোন গিতা সুঙা চাউল ৰং দেখাই দে সুঙা গিতা এফালে আছে হেই এইটা নুপুৰা ও এইটা নুপুৰা সুঙা ও পুৰা গিতা তাত আছে বৰা চাউল জহা চাউল আজি কোনে কি খায় সব খাব আৰু এফালে বৰা আছে আৰু এয়া কেৰাহী গৰম হৈ গ'ল ইয়াতে দি দিছোঁ এয়া তেল ইয়াত বনোৱা হ'ব এতিয়া মুৰ্গী মাংস আৰু আনফালে মাইনায়ে বনাই আছিলে মাছ মাছ ফ্ৰাই কৰি হৈ গ'ল আৰু মাছৰ টেঙা জোল লগতে থাকিব মাংসৰ তৰকাৰী আৰু বহুত বেছি আইটেম নহয় ঢেৰ হ'লে খাবলৈ মনেই নাযায় দেখোন সেইটো কাৰণে খাব পৰাকেইটাকে বনাব লাগে আৰু ভোগৰ উৎসৱ ভোগালী বিহু বুলি কয় নহয় আৰু ভোগালী বিহুত অকল খোৱা আৰু নহয় জানো মানুহে ধুনীয়াকৈ খায় আৰু এতিয়া খেতি পথাৰ সামৰি ভঁৰালত ধান ভৰালে গতিকে এতিয়া চুঙা চাউল চুঙা পিঠা সকলোবিলাক খায় আজি মায়ে চুঙা চাউলো বনাইছে আৰু চুঙাত মানে জহা চাউলো ভৰাইছে আমি এতিয়া চুঙা চাউল মানে খাম মাংসৰ লগতো খাম দৈৰ লগতো খাম গতিকে মাংসৰ লগত খাই বেছি ভাল লাগে আৰু পিংকুৱে লিবুৱে দুয়োটাই চুঙা চাউল পুৰি আছে মা আহি পেলাই এতিয়া কেইটামান চুঙাত আকৌ জহা চাউল ভৰাই দিছে ভৰাই নিজে এয়া জুইৰ ওচৰত বহি লৈছে দেখিছেনে বহি লৈ মানে মেজিৰ জুইতে এয়া চুঙা ভৰাই আছে আৰু জুই তাপে ধৰিছে কাপোৰ এখন হাতত লৈ লৈছে এয়া কাপোৰখনে থপিয়াই থপিয়াই এয়া চুঙা চাউল ভৰাই আছে এইটো আমাৰ হৈছে টিকু টিকুৱেও আমাৰ লগতে মেজি জুই সেকি আছে দেখিছেনে ই অনবৰত মানুহৰ লগতে লাগি থাকে এয়া টিকু আছে আমাৰ লগতে আৰু আমাৰ ৰাইজে এয়া জুই সেকি আছে এফালে খানা বনি আছে এয়া এতিয়া চুঙা চাউল খোৱা হ'ব এয়া চুঙা চাউল মানে হেৰি কৰি হৈয়ে গ'ল পুৰি হৈয়ে গ'ল আৰু মাইনীয়ে এফালে ইয়াতে জ্বলা ভাজি বনাই আছে আমাৰ আইটেম বহুত নহয় মই কৈছোঁৱে নহয় আমি ঢেৰ আইটেম নাই কৰা মানে কি হয় খাবলৈ মন নাযায় পেলনি যায় গতিকে যিখিনি মানুহে খায় সেইখিনিয়ে বনাব লাগে আৰু আজি ঢেৰ খাবলৈ মনো নাযায় এয়া আমাৰ খানা প্ৰায় হৈয়ে গৈছে আৰু বেছি দেৰি নাই এফালে চুঙাও পুৰি হৈ গৈছে আৰু এতিয়া প্ৰফুল আৰু মায়ে এয়া চুঙাবিলাক মানে কাটিবলৈ লৈছে আৰু প্ৰফুলে কাটিছে চুঙা কাটি কাটি এতিয়া চুঙা চাউলখিনি ইয়াৰ পৰা উলিয়াইছে হেন দুইটাই মিলি আমি সকলোৱে খাম আৰু আজি একদম খোৱা কথা আৰু অন্য কথা নাই আৰু যোনে যেনেকৈ পাৰে খাইছে আৰু এয়া চাওক চুঙা চাউল উলিয়াই আছে আমাৰ প্ৰফুলে আৰু মায়ে দুইটাই মিলি পেলাই এয়া কিনা হাঁহৰ ঠোঁটলৈকে মঙহ বুলি কয় যে সেইটো কাৰণে প্ৰফুলে দেখিছেন নে এই চুঙাৰ একদম গুৰিত লাগি থকাবিলাক চামুচেৰে ৰব নাই পৰা যে আঙুলিয়ে একদম ৰুকি ৰুকি মানে চেলেকি চেলেকি খাইছে চাওকচোন অকণো নষ্ট কৰা নাই এয়া দেখিছেনে খোচালকো দিছেহে খাবলৈ বৰা চাউলো খাব লাগিব আৰু ভাতো খাব লাগিব কেলে কেলে আৰু আমাৰ খানা হৈ গ'ল গৰমে গৰমে ল'ৰা ছোৱালীকেইটাক দি দিয়া হৈছে ঠাণ্ডা দিন ঠাণ্ডা হ'লে মানে খাবলৈ মন নাযায় খেৰখেৰীয়া হৈ যায় আৰু লগে লগে দেখোন ঠাণ্ডা হৈয়ে যায় সেইটো কাৰণে আমাৰ এই ল'ৰা ছোৱালীকেইটাক এইফালে দি দিয়া হৈছে তাৰপিছত দিয়া হ'ব ডাঙৰখিনিক আৰু আমাৰ এই দুটা সদস্য আছিলে যে টিকু আৰু এটা আছে টিকুৰ ভায়েক দুয়োটাকে মাইনীয়ে ধুনীয়াকৈ মাংস ভাত সানি পেলাই দি লৈছে সেয়া খাবলৈ সিহঁতক আৰু আমাৰ ল'ৰা ছোৱালীকেইটা হোৱাৰ পিছতে আমি ডাঙৰকেইটা বহিম আৰু এই দুজনী পূজা টিনা আহিছে পূজা টিনাহঁতৰ ঘৰতো বাৰু মেজি পাতিছে সিহঁতি চাবলৈহে আহিছে মাংস টেষ্ট কৰিবলৈ দিয়া হ'ব সিহঁতক সিহঁতি ভাত নাখায় বোলে এয়া আমাৰ ছেকেণ্ড বেষ্ট বহি গ'ল
মাকো দি দিয়া হৈছে লিবু আছে মাইনা পিংকু বনশ্ৰী আৰু পফুলকে এওঁকে এনেকৈ চকীত দি দিয়া হৈছে তাৰমানে তলত বহিবলৈ দিগদাৰি পাই যে লং পেণ্ট পিন্ধি আছে আৰু দেউতাহঁতে নামঘৰত খাইছে আমাৰ আগৰ পৰাই তাৰমানে খেলত এনেকৈ নামঘৰত মেজি পাতে ককাৰ দিনৰ পৰাই তেনেদৰে মেজি পাতি আহিছে খেলৰ গোটেইখিনি মানুহ নাহিলেও ওচৰৰে কেইঘৰমান মিলি পেলাই এনেকৈ নামঘৰতে মেজি পাতে আৰু সেইটো আমি সৰুৰ পৰাই দেখি আহিছোঁ আৰু নামঘৰত মেজি পাতিলে খুব ভালো লাগে আগতে আমাৰ বিৰাট ফূৰ্তি লাগে একদম মানে আগদিনাখনৰ পৰা দুদিনমানৰ আগৰ পৰা আগদিনাখন নহয় দুদিনমানৰ আগৰ পৰাই ল'ৰাবিলাকে গোটেই খৰি খেৰ কাটে সব ৰেডি কৰে খুব ফূৰ্তি হয় নামঘৰত আজিকালি আচলতে কি হয় ঠাণ্ডাত মানুহবিলাক আহিবলৈও নিবিচাৰে আৰু দুঘৰ তিনিঘৰ মিলি পেলাই এনেকৈ ঘৰে ঘৰে মেজি খোৱা নিয়ম হ'ল আজিকালি সেইটো কাৰণে নহা হ'ল কিন্তু দেউতাই মানে ককাৰ যিটো নিয়ম আছিলে ককাৰ দিনৰ পৰা যিখিনি নিয়ম ককায়ে মানে কৰি আহিছিলে সেই নিয়মখিনি দেউতাই এৰি দিব বিচৰা নাই আৰু দেউতাই সেইটো কাৰণে যায়েই নামঘৰলৈ আজিও নাই দেউতা আৰু ঘৰৰ পৰা দেখিলে নহয় অথনি কেনেকৈ এখন বেঞ্চখন দাঙি দাঙি লৈ গৈছে মানুহ বহিবৰ কাৰণে যিকেইজন গোট খাই এইজন আহিলে দেখিলে আহি পেলাই এতিয়া সেয়া লং হেৰি পিন্ধিছে মোজা পিন্ধিছে নামঘৰত আছিলে যে খালী ভৰিয়া আছিলে এতিয়া আহি পেলাই মোজা পিন্ধি পেলাই এয়া জুইৰ ওচৰত বহিছে আৰু ভাত পানী দেউতাই নামঘৰতে খাই আহিছে আমিখিনিয়েহে ইয়াতে খাইছোঁ সকলোকে বিলাই কৰি হৈ গ'ল আৰু এতিয়া আমি দুজনী বহিম খাবলৈ আমি খাই বৈ উঠিলোঁ উঠি পেলাই গোটেইখিনিয়ে বহি এয়া জুই সেকিছোঁ জুই একদম মুখত ধৰি গৈছেগৈ মায়ে পিঠিটো সেকি আছে উভতি পেলাই আৰু আগতে আমি গোটেই ৰাতি মেজিৰ ওচৰত মানে থাকোঁ মেজিৰ তলত থাকোঁ আৰু গোটেই ৰাতিপুৱালৈকে থাকোঁ খুব ফূৰ্তি লাগে মেজি বুলি ক'লে আৰু মানে মাঘৰ বিহু বুলি ক'লে সেইটো কাৰণে খুব ভাল লাগে আগৰ পৰাই মনটো ভাল লাগি থাকে আমি গোটেই ৰাতিটো মাঘৰ বিহুৰ দিনাখন মেজিৰ তলত থাকোঁ পূৰা ফূৰ্তি কৰোঁ মানুহৰ ঘৰৰ ইটো সিটো বস্তু চুৰ কৰোঁ বা ল'ৰাবিলাকে বহুত বেছি চুৰ কৰে আৰু ইঘৰৰ বস্তু সিঘৰত থৈ দিয়েগৈ এনেকুৱাবিলাক ধেমালি কৰে আজিকালি বাৰু সেইবিলাক মানে ঠায়ে ঠায়ে হয় আৰু চবতে নহয় আৰু কিছুমানে আচলতে অন্যায়ো কৰে কাৰোবাৰ বস্তু পাতি নি পেলাই ভাঙি পেলাই জ্বলাই দিয়ে বা জেওৰা উঠাই নি জ্বলাই পেলাইগৈ এনেকুৱা কৰে বা শাক পাচলি বাৰীত মানে হয় এতিয়া গতিকে সেইবোৰো কিছুমানে উঘালি লৈ যায় তেনেকুৱাবিলাক কৰিব নালাগে কিন্তু এনেই কিছুমান ফূৰ্তি কৰা হয় আৰু আমি এতিয়া যাম পূজাহঁতৰ ঘৰলৈ মাইনুহঁত গ'লগৈ আমি এইফালে আহিলোঁ এতিয়া আহি পাই গ'লোহি আমি পূজাহঁতৰ ঘৰ আৰু এয়া পূজাহঁতৰ আগফালে মেজি পাতিছে আমিও বহি পেলাই এতিয়া মেজি জুইত সেকি আছোঁ যোৱা বছৰ মাইনুহঁতো আহিছিলে আমি পূৰা ইয়াতে নাচিছিলে সিহঁতি গোটেইকালে উৎপাত কৰিছিলোঁ আৰু উৰুকাৰ ভিডিঅ'টো পূজাহঁতৰ ঘৰতেই সামৰিছোঁ কাইলৈ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাই আছোঁ আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ বাই বাই।